মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলো ভালে আছা। মই আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। এই ভিডিঅ'ত মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ দ্বিতীয় অধ্যায়ৰ অনুশীলনী 3C-ৰ 3 নং প্ৰশ্নটো সমাধান কৰাম। চোৱা, 3 নং প্ৰশ্নটো আমাক কি সুধিছে, তলৰ পৰিমেয় সংখ্যাবোৰৰ প্ৰতিক্ৰমবোৰ লিখা। তলত আমাক মুঠ 8টা প্ৰশ্ন দিয়া আছে, প্ৰত্যেকটো এটাকে আমাক পৰিমেয় সংখ্যা দিয়া আছে। এই পৰিমেয় সংখ্যাবোৰৰ আমাৰ প্ৰতিক্ৰমবিলাক লিখিব লাগে। প্ৰতিক্ৰম বা ইয়াক গুণাত্মক বিপৰীত সংখ্যা বুলিও কোৱা হয়। প্ৰতিক্ৰম কেনেকুৱা, প্ৰথমতে মই তোমালোকক বুজাই দিছোঁ। চাবা, যদি এটা সংখ্যা, ইয়াতে যেনেকুৱা 7/11 আছে, মই এটা বেলেগ উদাহৰণ লৈছোঁ। যদি এটা সংখ্যা 5/6, তে 5/6 এটা পৰিমেয় সংখ্যা। এই 5/6ৰ লগত এনেকুৱা এটা সংখ্যা পূৰণ কৰিব লাগিব যাতে আমাৰ উত্তৰ আহে 1। তে ভাবাচোন, 5/6ৰ লগত কি পূৰণ কৰিলে আমাৰ উত্তৰ 1 আহিব? একেবাৰে চিম্পল, তুমি কি ভাবিবা যে এটা ভগ্নাংশ ল'ব লাগিব। চিম্পল, তুমি ইয়াৰে যিটো আমাৰ পৰিমেয় সংখ্যা আছিল, ইয়াৰে যিটো হৰ আছে, তুমি ইয়াতে এইটো লব বনাই দিয়া আৰু ইয়াৰে লবটোক তুমি ইয়াতে হৰ বনাই দিয়া, তেতিয়া তোমাৰ উত্তৰটো 1 আহিব। কাৰণ চোৱা, 6ৰে যেতিয়া তুমি 6ক কাটিবা 1 বাৰ যাব, 5ৰে তুমি 5ক কাটিলে কি 1 বাৰ যাব। গতিকে 1 আৰু 1 পূৰণ কৰিলে কি পাম, 1 পাম। গতিকে 5/6ৰ আমি ক'ব পাৰোঁ যে গুণাত্মক বিপৰীত কি 6/5, মানে কেৱল তুমি এটা বস্তু কৰিলে হ'ল, হৰটোক লব বনাব লাগে আৰু লবটোক কি হৰ বনাব লাগে, তেতিয়া আমি কি, তেতিয়া তুমি কি প্ৰতিক্ৰমটো পাই যাবা। এতিয়া প্ৰথমতে আমি 7/11ৰটো কৰোঁ। চাবা, 7/11ৰ প্ৰতিক্ৰমটো কি হ'ব, 7/11ৰ প্ৰতিক্ৰম হ'ব 11/7। তাৰপিছত -19/23 প্ৰতিক্ৰম কি হ'ব, -19/23ৰ প্ৰতিক্ৰম হ'ব 23/-19। কেৱল চোৱা, 23 ইয়াৰ তলত আছিল, বৰ্তমান ওপৰত গৈছে, ইয়াতে -19 ওপৰত আছিল, ইয়াতে কি তলত আহিছে, একো নাই। চোৱা, এতিয়া তোমাৰ এইটো কেনেকৈ কৰিবা, চোৱাচোন, -25 আছে, -25ৰ প্ৰতিক্ৰম কি হ'ব, চোৱাচোন, -25ৰ প্ৰতিক্ৰম একেবাৰে চিম্পল। চোৱা, যেতিয়া তোমাৰ ইয়াতে হৰ আৰু লব দুয়োটা থাকে, তেতিয়া তুমি কি, তুমি কি এইটো কি ওলটাই দিয়া। এতিয়া যেতিয়া তোমাৰ ইয়াতে কেৱল লবটো আছে, হৰ নাই, তেতিয়া তুমি কি কৰিবা, তেতিয়া ভাবিবা যে এই 25 যে আছে, 25ৰ তলত এটা 1 আছে। যিকোনো সংখ্যাৰ তলতে কি 1 এটা লুকাই থাকিয়ে যায়, গতিকে সেইটোক তুমি ইয়াতে ধৰি ল'ব পাৰা। তে চোৱা, এতিয়া তোমাৰ তেনেহ'লে কি 1টো ক'ত যাব, ওপৰত যাব, -25টো ক'ত আহিব, তলত আহিব। গতিকে -25ৰ প্ৰতিক্ৰম কি হ'ব, 1/-25। একেদৰে তাৰপিছৰটো কৰোঁ আহা, একেদৰে তাৰপিছৰটো কি হ'ব, 1/-1/31ৰ প্ৰতিক্ৰম 31 হ'ব। তলত আমাৰ কি 1 লিখিলেও হয় নিলিখিলেও হয়, গতিকে 1/31ৰ প্ৰতিক্ৰম কি হ'ব, 31। ঠিক একেদৰে -1/10ৰ প্ৰতিক্ৰম হ'ব 10/-1, বা তুমি এইটোক লিখিব পাৰা -10। 6ৰ প্ৰতিক্ৰম হ'ব 1/6, কাৰণ ইয়াতে তলত একো নাই, মানে কি আছে, 1 এটা লুকাই আছে, গতিকে 1টো ওপৰত যাব, এই 6টো ক'ত আহিব, তলত আহিব। তাৰপিছত যেতিয়া তোমালোকে নিজে নিজে কৰিব পাৰিবা নিশ্চয়, তথাপি মই কৈ দিছোঁ। চাবা, ইয়াতে কি আছে, -30/51ৰ প্ৰতিক্ৰম কিমান হ'ব, 51/-30। একেবাৰে লাষ্টৰটোত কি আছে আমাৰ, -19/-41, এইটোৰ প্ৰতিক্ৰম কি হ'ব, 41/-19। বা তুমি লিখিব পাৰা -2 উঠাই তুমি লিখিব পাৰা এনেকৈ 41/19, কাৰণ -1 কি কেঞ্চেল হৈ যাব। নিশ্চয় তোমালোকে 3 নং প্ৰশ্নটো বুজি পাইছা কেনেদৰে সমাধান কৰিব লাগে, কেৱল কি লবটোক হৰ বনাব লাগে আৰু হৰটোক কি লব বনাব লাগে। নিশ্চয় তোমালোকে এই প্ৰশ্নটো বুজি পাইছা, যদি বুজি পাইছা নিশ্চয় এই ভিডিঅ'ত লাইক কৰিবা, কমেণ্ট কৰিবা, তোমালোকৰ লগৰে বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা।